নমস্কাৰ প্ৰিয় দৰ্শকসকল আছামি জি কে অফিচিয়েল চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ বাবে লৈ আহিছোঁ টেটৰ চিলেবাছৰ অন্তৰ্গত কিছুমান সানমিহলি প্ৰশ্নৰ উত্তৰ মই ভাবোঁ আপোনালোকৰ বাবে এই ভিডিঅ'টো যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব বুলি গতিকে আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্নটো লৈ আহিছোঁ আপোনালোকৰ বাবে অসমীয়া কীট পত্ৰযুক্ত শব্দৰ থোলটো বাছি উলিয়াব লাগে কীটপত্ৰবোৰ সাধাৰণতে ধাতুৰ পাছত যিবোৰ পত্ৰ যুগ হয় তাকে কীটপত্ৰ বুলি কোৱা হয় ইয়াত খোজনীয়া আৰু সাঁচতীয়া এই দুটা হৈছে কীটপত্ৰ উদাহৰণ ইয়াত খোজটো হৈছে ধাতু আৰু সাঁচতীয়াৰ সাঁজটো হৈছে ধাতু গতিকে ধাতুৰ পাছত যিবোৰ পত্ৰ যুগ হয় তাকে কীটপত্ৰ বুলি কোৱা হয় গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চাৰি নম্বৰটো এ ডি ইয়াৰ পাছৰ প্ৰশ্নটো হৈছে তলৰ কোনটো বিকল্প শুদ্ধ এটোত দিয়া হৈছে কাণ কটা কাণ কটা মানে হৈছে নীলাচ তাৰ পাছত বিটোত দিয়া হৈছে কাণ দে কাণ দে মানে হৈছে মন দিয়া তাৰপাছত চিটো দিয়া হৈছে কাণে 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 মানে হৈছে মনে মনে তাৰপাছতে কাণে কাণ মাৰি ইয়াৰ ইয়াৰ মানে হৈছে কোনোমতে গতিকে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব তিনিটো এতিয়া আমি চাওঁ পাছৰ প্ৰশ্নটো তলৰ কোনখন লক্ষ্মীনাথ বেজবৰুৱাৰ উপন্যাস আপোনালোকে নিশ্চয় জানি চাগৈ লক্ষ্মীনাথ বেজবৰুৱাৰ এখনেই উপন্যাস আছে সেইখন হৈছে পদুম কুঁৱৰী উত্তৰটো হ'ব বি তাৰ পাছৰ প্ৰশ্নটো হৈছে তলৰ কোনখন কোনটো বিকল্প শুদ্ধ ইয়াত এটোত দিছে ইচিলো ইচু এইকেইটা হৈছে কালবাচক তাৰপাছতে বিটোত দিছে দে আৰু পাই এইকেইটা হৈছে স্বাৰ্থিক পত্ৰই তাৰপাছতে জন ক্ষণ টু এইকেইটা হৈছে নিৰ্দিষ্টতাবাচক পত্ৰই তাৰপাছতে ডি টোত দিয়া হৈছে সুৰ সুৰ এইটো হৈছে ধন্যাত্মক শব্দ গতিকে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব এইটো এতিয়া আমি চাওঁ পাছৰ প্ৰশ্নটো আধুনিক অসমীয়া চুটিগল্পৰ জন্মদাতা কোন আপোনালোকে সকলোৱে জানেই লক্ষ্মীনাথ বেজবৰুৱা হৈছে আধুনিক অসমীয়া চুটিগল্পৰ জন্মদাতা গতিকে শুদ্ধ উত্তৰটো হ'ব চি তাৰ পাছৰ প্ৰশ্নটো চাওঁ আহক তলৰ শুদ্ধ বিকল্পটো বাচি উলিওৱা ইয়াৰ প্ৰথম অপ প্ৰথমটোত দিছে সৰ্বনাম সৰ্বনাম হৈছে নাম বুজোৱা গতিকে সৰ্বনামটো হ'ব কোনোবা এজন তাৰপাছতে বিশেষণটো হ'ব দুঃগুণ বুজোৱা গতিকে বিশেষণটো হ'ব এনেকুৱা তাৰপাছতে খণ্ডবাক্যটো হ'ব কুণ্ডত কটা তাৰ পাছতে নিৰ্দিষ্টতাবাচকটো হ'ব তামোল চালি গতিকে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব এ টো এতিয়া আমি চাওঁ পাছৰ প্ৰশ্নটো লক্ষ্মীনাথ বেজবৰুৱাৰ কবিতা পুথিখনৰ নাম কি এই প্ৰশ্নটো দুহেজাৰ ঊনৈছ বৰ্ষৰ ইউ পি টেটত আহিছিল আপোনালোকে জানে লক্ষ্মীনাথ বেজবৰুৱাৰ কবিতা পুথিখনৰ নাম হৈছে কদমকলি শুদ্ধ উত্তৰটো ডি ইয়াৰ পাছৰ প্ৰশ্নটো চাওঁ আহক জয় জয় মল নিপতি ৰসযান ভটিমাটি কোন প্ৰকাৰৰ ভটিমাৰ উদাহৰণ চাৰিটা অপশ্যন দিয়া হৈছে দেৱভতিমা ৰাজভটিমা গুৰুভটিমা আৰু নাটভটিমা ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ৰাজভতিমা এইখিনিতে মনত ৰখাই থ'ব ৰাজভতিমাত ৰজাৰ গুণগান বৰ্ণনা কৰা হয় ইয়াত নিপতি নিপতি বুলি ৰজাক প্ৰশংসা কৰা হৈছে ইয়াৰ পাছৰ প্ৰশ্নটো চাওঁ আহক বাঁহী আলোচনীৰ প্ৰতিষ্ঠাপক সম্পাদক কোন এই প্ৰশ্নটো দুহেজাৰ ঊনৈছ বৰ্ষত আহিছিল ইয়াৰে শুদ্ধ উত্তৰটো হ'ব লক্ষ্মীনাথ বেজবৰুৱা লক্ষ্মীনাথ বেজবৰুৱাই বাঁহী আলোচনীৰ প্ৰতিষ্ঠাপক সম্পাদক আছিল তাৰ পাছৰ প্ৰশ্নটো হৈছে ভদিয়া শব্দটোৰ পত্ৰয় গঠন হৈছে ইয়াত চাৰিটা অপশ্যন দিয়া হৈছে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ভাদ যোগ ইয়া ভদিয়া তাৰ পাছৰ প্ৰশ্নটো চাওঁ অ' মোৰ আপোনাৰ দেশ গীতি কবিতাটি কাৰ ৰচনা ইয়াৰে শুদ্ধ উত্তৰটো হ'ব লক্ষ্মীনাথ বেজবৰুৱা তাৰ পাছৰ প্ৰশ্নটো চাওঁ আহক তলৰ কোন দুখন আলোচনী পদ্মনাথ গোহাঁই বৰুৱাৰ সম্পাদনা কৰা বিজুলী বাঁহী জোনাকী ঊষা ইয়াৰে বিজুলী আৰু ঊষা এই দুখন পদ্মনাথ গোহাঁই বৰুৱাই সম্পাদনা কৰিছিল গতিকে শুদ্ধ উত্তৰটো হ'ব দুই এ আৰু ডি তাৰ পাছৰ প্ৰশ্নটো চাওঁ আহক বেজবৰুৱাৰ লিটিকাই নাটকখনি প্ৰথম ক'ত প্ৰকাশ হৈছিল আবাহন অৰুণোদয় বাঁহী নে জোনাকী ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ডি জোনাকীত বেজবৰুৱাৰ লিটিকাই নাটকখনি প্ৰথম প্ৰকাশ হৈছিল তাৰ পাছৰ প্ৰশ্নটো চাওঁ আহক তলত দিয়া কোনখন পুথি পদ্মনাথ গোহাঁই বৰুৱাই ৰচনা কৰা ফুলৰ চাকি জোৰণি জিলিকনি নে ধূপাকলি ইয়াৰে শুদ্ধ উত্তৰটো হ'ব বি জোৰণিখন হৈছে পদ্মনাথ গোহাঁই বৰুৱাই ৰচনা কৰা তাৰ পাছৰ প্ৰশ্নটো হৈছে লক্ষ্মীনাথ বেজবৰুৱাক কি জন্মনামেৰে জনা যায় কেৰ পাই ভৱানন্দ পাঠক কৃপাবৰ বৰুৱা আৰু বীণা বৰুৱা ইয়াৰে শুদ্ধ উত্তৰটো হ'ব চি কীপাবৰ বৰুৱা তাৰ পাছৰ প্ৰশ্নটো চাওঁ আহক লক্ষ্মীনাথ বেজবৰুৱাৰ পদুম কৰি উপন্যাসৰ পটভূমি এটোত দিছে দণ্ড্ৰাদোহ বিটোত দিছে মানৰ আক্ৰমণ চিটোত দিছে মোৱামৰীয়া বিদ্যোহ আৰু ডিটোত দিছে জনজাতীয় জীৱনভিত্তিক ইয়াৰে শুদ্ধ উত্তৰটো হ'ব এ ড্ৰাদো দণ্ড্ৰাদোহৰ পটভূমিতে লক্ষ্মীনাথ বেজবৰুৱাই পদুম কৰি উপন্যাসখন ৰচনা কৰিছিল ইয়াৰ পাছৰ প্ৰশ্নটো হৈছে মান্য অসমীয়া ভাষাত শ্বাসাঘাত ক'ত পৰে আদ্য অক্ষৰত উপাধৰত মধ্যাক্ষৰত নে অন্ত্যক্ষৰত ইয়াৰে শুদ্ধ উত্তৰটো হ'ব বি উপাধৰত তাৰ পাছৰ প্ৰশ্নটো হৈছে নামমালিকা পুথিৰ ৰচক কোন আপোনালোকে নিশ্চয় সকলোৱে জানে মাধৱদেৱ হৈছে নাম মালিকা পুথিৰ ৰচক গতিকে শুদ্ধ উত্তৰটো হ'ব বি তাৰ পাছৰ প্ৰশ্নটো হৈছে তলৰ কোন দুখন গল্পপুথি ভবেন্দ্ৰনাথ শইকীয়াই ৰচনা কৰা সেন্দুৰ শৃংখল গোলাম নে জলচবি ইয়াৰে শুদ্ধ উত্তৰটো হ'ব এক টো এ আৰু বি সেন্দুৰ আৰু শৃংখল এই দুখন হৈছে ভবেন্দ্ৰনাথ শইকীয়াৰ গল্পপুথি তাৰ পাছৰ প্ৰশ্নটো হৈছে তলৰ কোন কোনখন গীতি সংকলন নিৰ্মল প্ৰভা বৰদলৈ ৰচনা আৰু ইয়াৰে শুদ্ধটো শুদ্ধ উত্তৰটো হ'ব চি টো ফুলৰ এই মেলাতে এই এই গীতি সংকলনখন নিৰ্মল প্ৰভা বৰদলৈ ৰচনা কৰা তাৰ পাছৰ প্ৰশ্নটো হৈছে তলৰ কোন দুখন উপন্যাস ভবেন্দ্ৰনাথ শইকীয়াই ৰচনা কৰা ইয়াত চাৰিখন উপন্যাস দিয়া হৈছে অন্তৰিপ এদিন ৰম্যভূমি গংগা চিলনীৰ পাখি ইয়াৰে শুদ্ধ উত্তৰটো হ'ব এটো অন্তৰিপ আৰু চি টো ৰম্যভূমি এই দুখন হৈছে ভবেন্দ্ৰনাথ শইকীয়াই ৰচনা কৰা গতিকে শুদ্ধ উত্তৰটো হ'ব দুই তাৰ পাছৰ প্ৰশ্নটো হৈছে তলৰ কোন দুখন কবিতা পুথি হেমবৰুৱাৰ ৰচনা চাৰিটা অপশ্যন দিয়া হৈছে বালিচন্দা মন ময়ূৰী এটি দুটি এঘাৰটি তৰা সাগৰ দেখিছা ইয়াৰে এ বি বালিচন্দা আৰু মন ময়ূৰী হৈছে হেমবৰুৱাৰ ৰচনা ইয়াৰে শুদ্ধ উত্তৰটো হ'ব দুই তাৰ পাছৰ প্ৰশ্নটো হৈছে তলৰ কোনখন গল্পপুথি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ ৰচনা পৰশমণি কাঠনিবাৰী ঘাট বৃন্দাবন কলং আজিউ বয় ইয়াৰে শুদ্ধ উত্তৰটো হ'ব দি কলং আজিউ বয় এইখন হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ গল্পপুথি তাৰ পাছতে তাৰপাছৰ প্ৰশ্নটো হৈছে তলৰ কোনখন শিশু আলোচনী ভবেন্দ্ৰনাথ শইকীয়াই সম্পাদনা কৰিছিল কণ কণ মৌচাক সঁফুৰা ৰংঘৰ ইয়াৰে শুদ্ধ উত্তৰটো হ'ব চি সফুৰা এইখন শিশু আলোচনী ভবেন্দ্ৰনাথ শইকীয়াই সম্পাদনা কৰিছিল তাৰপাছতে শেষৰ প্ৰশ্নটো হৈছে জ্যোতিপ্ৰসাদ আগৰৱালাৰ প্ৰথম নাটকখন কি কাৰেঙৰ লিগিৰি শোণিত কুঁৱৰী ৰূপালীম নে লভিতা ইয়াৰে শুদ্ধ উত্তৰটো হ'ব বি শোণিত কুঁৱৰী হৈছে জ্যোতিপ্ৰসাদ আগৰ আগৰৱালাৰ প্ৰথম নাটক গতিকে আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ বাবে ইমানখিনিয়ে প্ৰশ্নৰ উত্তৰ লৈ আহিলোঁ ভিডিঅ'টো যদি চাই ভাল লাগে তেনেহ'লে কমেণ্ট কৰি জনাব আৰু আমাৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ